মাধুরিমা আগবাইছে সানফ্রেজ ডেরি ওয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট শক্তিশালী আর সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেইন আর সাইকেল পিওর আগরবাতি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমাৰ হৈতে আছে বিউটি এডুকেশনিষ্ট মধুমিতা হৈকিয়া সৌন্দৰ্য বিশেষজ্ঞ মধুমিতা হৈকিয়া আৰু তেওঁৰ পৰা সৌন্দৰ্যন্ত যিকোনো সমস্যাৰ সমাধান আপোনালোকে উলব পাৰিব দেই নকৰিব সোনকালে আমালে ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও বা আপোনাক অনুষ্ঠানটিলে স্বাগতম জনাইছো হয় আৰু সৌন্দৰ্যজনিত সমস্যাৰ সমাধান আপোনাক ল'ম আপোনাৰ পৰা আৰু বতৰৰ গৰমৰ বতৰ যিহেতু গতিকে কিদৰে আমি আমাৰ স্কিনৰ যত্ন ল'ব পাৰোঁ ছালৰ যত্ন মুখৰ যত্ন ল'ব পাৰোঁ সেই বিষয়ে অকণমান জানিব বিচাৰিম ঠিক আছে এতিয়া যিটো বতৰ হৈছে নহয় এতিয়া কি হয় জানানে বৰষুণটো দি থাকে বৰষুণ দি থকাৰ কাৰণে হিউমিডিটিটো খুব বেছিকৈ বাঢ়ে আৰু ইয়াৰ উপৰিও আমাৰ গৰমটো খুব বেছিকৈ থাকে এটা ভিতৰৰ ভিতৰৰ ছালৰ ভিতৰৰ যিবিলাক লেয়াৰ্ছ আছে লেয়াৰ্ছবিলাকৰ মাজত এইখিনি সময়তে খুব বেছি পৰিমাণে বতাহ সোমাই যায় তাৰ কাৰণে মানুহ অলপমান প্ৰয়োজনতকৈ বেছি ফুলি থকা যেন লাগে শকত হোৱা যেন লাগে হৈও যায় অকণমান আৰু ইয়াৰ উপৰিও যেতিয়া তেওঁলোকে ঠাণ্ডা পায় বা ঠাণ্ডা পৰিৱেশলৈ গুচি যায় তেতিয়া তেওঁলোকৰ ছালখন হঠাৎ তললৈ বেছি ভিতৰলৈ সোমাই যায় আৰু ষ্টিক হৈ যায় তেতিয়া সেইকাৰণে কি হয় ছালখন খুব সোনকালে ডিহাইড্ৰেটেড হয় আৰু ছালৰ যিবিলাক লেয়াৰ্ছবিলাক খুব একলগ হৈ যায় কাৰণে খুব সোনকালে বাৰ্ধক্যৰ যিবিলাক চাপবিলাক সেইবিলাক খুব সোনকালে পৰিলক্ষিত হোৱা দেখা পোৱা যায় আৰু খুব সোন যেতিয়া আমি ৰ'দত যাওঁ আমাৰ ইয়াত হিউমিডিটি বেছি থকাৰ কাৰণে ৰ'দৰ ৰশ্মি প্ৰত্যেকটো কিৰণতে পৰে কিৰণৰ পৰা ইটোৰ পৰা সিটোলৈ ৰিফ্লেক্ট হৈ পিনে যিমান আচলতে টেম্পাৰেচাৰ থাকে তাতকৈ বহুত বেছি পৰিমাণে ফিলটো আমি কৰোঁ সেইকাৰণে আজিকালি যদি আমি চাওঁ টেম্পাৰেচাৰ এটা থাকে টেম্পাৰেচাৰ এটাটো হৈছে ফিল টেম্পাৰেচাৰ ফিলটো হয়তো বহুত বেছি 10 ডিগ্ৰীতকৈও বেছি হৈ যাব পাৰে আৰু সেইটোৰ কাৰণে আমাৰ কি হয় ছালখন খুব সোনকালে জ্বলি যোৱাৰ ভয় থাকে আৰু ছালত টেন পৰে বহুতে কয় বিশেষকৈ দেখা পোৱা যায় আজিকালি যে ছানস্ক্ৰীনৰ খুব ব্যৱহাৰ কৰিব লাগে বুলি কিন্তু মই ইয়াৰ বিপৰীতেহে কওঁ কাৰণ কি আমাৰ যিবিলাক ইয়াত ছানস্ক্ৰীন ব্যৱহাৰ কৰা যায় সেইবিলাক আচলতে ছান টেন কৰি দিয়ে আৰু যিহেতু তাত কেমিকেল থাকে সেইকাৰণে গুটি ওলোৱাৰ ভয় থাকে আৰু ছালখন খুব সোনকালে নষ্ট হোৱাৰো ভয় থাকে সেইকাৰণে বহুতৰ দেখা পোৱা যায় যে চেলেকা চুবুকাকৈ তেওঁলোকৰ ছালখনত ৰংটো পৰিৱৰ্তন হ'ব ধৰিছে ক'ৰবাত বেছি বগা ক'ৰবাত অকণমান ক'লা হৈ থাকে আৰু ছালখনৰ যিটো গ্ল' থাকিব লাগে সেই গ্ল'টো নাথাকে আৰু ছালখনত এটা মৃত প্ৰায় এটা চেল' লুক যিটো বুলি কোৱা হয় সেইটো সাধাৰণতে খুব ঠাণ্ডাত হয় সেইটো বা তেজ একেবাৰে নাইকিয়া হ'লে হয় সেই লুকটো সাধাৰণতে হোৱা দেখা পোৱা যায় গতিকে এইখিনি যাতে নহয় এনেকুৱা নোহোৱাৰ কাৰণে এইখিনি সময়ত তেওঁলোকে ভাল ময়শ্চাৰাইজাৰ লগাব লাগে কিন্তু তাৰ আগতে ভালকৈ ছালখন পৰিষ্কাৰ কৰি ল'ব লাগে কাৰণ কি মৃত চৰ্মকোষখিনি আমিতো উলিয়াই দিবই লাগিব আৰু এই যদি আমি ছালখন পৰিষ্কাৰ কৰিবৰ কাৰণে আমি অকণ যদি দৈ আৰু তাৰ লগত যদি অকণমান পিঠাগুড়ি বিশেষকৈ জহা চাউলৰ পিঠাগুড়ি যদি অকণমান ব্যৱহাৰ কৰি পিনে মুখখনত ঘঁহোঁ আৰু তাৰ লগত অকণমান যদি কেঁচা হালধিৰ ৰস নহ'লেও অকণমান শুকান হালধি গুড়ি হ'লেও দি দিওঁ তেতিয়া আমাৰ দুটা ফালৰ পৰাই ভাল হয় এটা হৈছেগৈ কি ছালখন আমাৰ খুব পৰিষ্কাৰ হৈ যায় ছালত নিউট্ৰিশ্যনটো পায় ছালখনে আৰু দ্বিতীয়তে ছালখনত যদি কিবা এইটো এনেকুৱা বতৰত সাধাৰণতে খুব মাইক্ৰ'ভছবিলাকে হওক বেক্টেৰিয়াবিলাকে হওক তাহাঁতে খুব বংশ বৃদ্ধি হয় সেই বস্তুটোৰ পৰা পৰিত্ৰাণ পোৱা যায় যেনে সংক্ৰমণবিলাক নোহোৱা হৈ থাকে আৰু তাৰপিছত বহুত পানীৰে ধুব লাগে আৰু তাৰপিছত পাৰিলে হয় আমি যি মাৰ্গো বা তেনেকুৱা ধৰণৰ চাবোন বা পিয়েৰ চাবোন বা যিকোনো ভাল চাবোনেৰে আমি মুখখন ধুই আৰু পানী মাৰি দিব লাগে আৰু তাৰপিছত আমি যদি ময়শ্চাৰাইজাৰ লগাওঁ ময়শ্চাৰাইজাৰ লগোৱাৰ পিছতে আমি ইচ্ছা যদি কৰোঁ বাহিৰৰ ৰ'দত যাওঁ তেনেহ'লে অলপমান তেলকাম পাউডাৰ লগাব পাৰোঁ কাৰণ তেলকাম পাউডাৰটো এবিধ আচলতে মাটিহে হয় গতিকে সেই মাটিটোৱে আমাক প্ৰটেকশ্যন দিয়ে আৰু তেতিয়া আমাৰ ৰ'দত ওলাই গ'লে আমাৰ সেই সমস্যাটো নহয়
আৰু ইয়াৰ উপৰিও আমি পানী খাব লাগে কিন্তু বহুতে পানী খাব লাগে বুলি ভাবে বহুত বেছি খাই দিয়ে বহুত বেছি খালেও ইডিমা বা তেনেকুৱা ধৰণৰ সমস্যা হ'ব পাৰে আৰু বারে বারে মানে ৱাশৰুমত যোৱাৰ মানে টেন্ডেন্সি এটা হয় আহি থাকে আমি এই বিষয়ে আৰু কথা পাতিম ফোন কল এটা আহিছে ঠিক আছে হ্যালো হ্যালো মা মই বাৰ লগত কথা পাতিব খুজিছিলো নিশ্চয় পাতিব পাৰে প্ৰশ্নটো খুধিব আপোনাৰ হয় মানে মোৰ স্কিনখন বহুত ড্ৰাই হয় আৰু মানে ৰোডত উলালে মানে কলা কলা তিলৰ নিচিনা পৰে কলা কলা তিলৰ নিচিনা পৰে বয়স কিমান আছে আৰু মানে বহুত পাতল হয় একদম ছিৰ বিলাক উঠি আহে মানে কি ক্ৰীম লগালে ভাল হ'ব আপোনাৰ বয়স কিমান হৈছে মোৰ বয়স 20 20 বছৰ 20 বছৰ হৈছে আৰু মানে নাইট ক্ৰীম হিচাপে কিবা এটা মোক দিলে ভাল হয় নিশ্চয় জনাম এই বিষয়ে ধন্যবাদ ফোনটোৰ বাবে ভাল লাগিলে আপোনাৰ ফোন হেৰি অহাৰ কাৰণে হয় বা সো সুইট এতিয়া কথাটো হৈছেগৈ কি এতিয়া আমি কোম্পানীৰ জানো নাম ক'ব পাৰোঁ যদি ক'ব পাৰোঁ তেতিয়াহ'লে একো কথা নাই দিনত সাধাৰণতে এনেকুৱা ধৰণৰ ময়শ্চাৰাইজাৰ লগাব যিটো ময়শ্চাৰাইজাৰ এইটো বয়সত য'ত গোলাপৰ পাহি থাকে আৰু য'ত অকণমান হ'লেও পিচ বা এপ্ৰিকট থাকে আৰু গাখীৰটো যদি থাকে তেতিয়া এডেড এডভান্টেজ এটা হৈ যায় এটা বগা নিচিনা লাগিব আৰু যদি নাইট ক্ৰীম হিচাপে ব্যৱহাৰ কৰে নাইট ক্ৰীমটোত সাধাৰণতে ব্ৰিথিংটো বেছিকৈ হৰাটো হ'লে ভাল হয় যদি ব্ৰিথিং নাছে এইটো বয়সত খুব বেছি ষ্ট্ৰংটো নালাগে একদম চিম্পল নাইট ক্ৰীম যিটো থাকে যিটোৱে মানে ময়শ্চাৰ হাইড্ৰেশ্যনহে দিয়ে আৰু ব্ৰিডিং এক্সপিৰিয়েঞ্চটো বেছিকৈ বঢ়াই দিয়ে চ' মই সেইটো কাৰণে দিনৰ ভাগত তোলা মই শ্ৰীচে লগাবলৈ ক'ম আৰু ৰাতি এছ বি এম বুলি এটা ভাল আছে এছ বি এম এডভান্স বুলি সেইটো ক্ৰীম এই দুটা ক্ৰীম ভাল ইয়াৰ উপৰিও আৰু কিছুমান আছে যেনেকৈ ধৰি লওক আপুনি এটা আছে অজন নেচাৰেলছ বুলি ফেলে সেইটো আপুনি দিনত লগাব পাৰে আৰু তাৰো অজন নেচাৰেলছ ফৰ নাইট বুলি এটা ৰাতি আছে সেইটো লগাব পাৰে গতিকে এনেকুৱা ধৰণৰ আৰু বজাৰতো আছে আপোনাৰ লগত কম্পজিশ্যনটো অকণমান চাই ল'ব কম্পজিশ্যন নোচোৱাকৈ কেতিয়াও কোনো ব্যৱস্থা কৰিব নালাগে আৰু এটা মই কথা এটা কওঁ পৰাপক্ষত যদি মানে আপুনি এনেকুৱা ধৰণৰ কেতিয়াবা কনফিউজনৰ সন্মুখীন হয় তেতিয়া কোনোবা ভাল সৌন্দৰ্য বিশেষজ্ঞৰ কাষ চাপিব আৰু তেওঁৰ হতে বা ছালখন পৰীক্ষা কৰাই তেওঁৰ পৰা আপুনি উচিত পৰামৰ্শ ল'ব কাৰণ কি বজাৰত যিসকলে বিক্ৰী কৰে তেওঁলোকে হয়তো তেওঁলোকৰ চেলৰ কথাটো বা প্ৰফিটৰ কথাটো ভাবিব পাৰে কিন্তু সাধাৰণতে বিউটিচিয়ানসকলে সেইটো কথা নেভাবে গতিকে তেনেকুৱাকৈ আপোনালোকে ল'ব পাৰে আপোনাৰ লগৰগৰাকীক ভাল লগাটোৱে বা শ্বুট কৰাটোৱে আপুনি যে ল'ব লাগে সেইটো কথা নাই আৰু মোৰ যুৱতীগৰাকী এইটো কথা ভাল লাগিলে যে চি তেওঁ মানে খুব ধুনীয়াকৈ প্ৰশ্নটো সুধি লৈছে যে তেওঁ কি ব্যৱহাৰ কৰিব দেটছ এ গুড থিং নিশ্চয় আপুনি পানীৰ কথা কৈ আছিলে পানীটো আমাৰ শৰীৰৰ কাৰণে খুবেই প্ৰয়োজনীয় নহয় জানো সেইটো হয় আন আন বেমাৰৰ পৰাও আমাক দূৰত ৰাখে গতিকে উচিত পৰিমাণৰ পানী খোৱাটো খুবেই প্ৰয়োজন খুবেই প্ৰয়োজন কিন্তু পানীটো নিজৰ বয়সৰ লগত মিলা হ'ব লাগে অৱশ্যে যিসকলে ফিজিকেল এক্সাৰচাইজ বেছি কৰে বা খেলা ধূলা বেছিকৈ কৰে বা খুব আউটডোৰ কামত থাকে তেতিয়া তেওঁলোকৰ পৰিমাণটো অলপমান বাঢ়িব পাৰে কিন্তু আমাৰ যিটো সাধাৰণতে বয়স সেই বয়সৰ মানে পৰা দহ কমাই দিব লাগিব আৰু তাৰ লগত আকৌ দুই এটা বঢ়াই দিব লাগিব তেনেকৈ চাপ'জ তোমাৰ বয়স যদি বিছ বছৰ তেনেহ'লে তুমি তাৰ পৰা জিৰ'টো গুচাই দিয়া তেতিয়া টু আহিব ন টুৰ লগত তুমি আৰু এটা টু এটা যোগদান কৰি দিয়া তেতিয়া তোমাৰ তাতে প্লাছ হ'ব ফ'ৰ লিটাৰ্ছ তোমাৰ কাৰণে দিনটোৰ কাৰণে ভাল কিন্তু তুমি যিহেতু বেছিভাগ সময় এ চি ৰুমৰ ভিতৰত থাকা বা ঘৰৰ ভিতৰত থাকা সেইটোৰ কাৰণে তোমাৰ কাৰণে ফ'ৰ লিটাৰ্ছ ইমান এটা প্ৰয়োজন নহ'ব পাৰে চ' ইউ কেন ৰিডিউচ ইট টু থ্ৰী লিটাৰ্ছ বাট তুমি যদি খুব আউটডোৰ কৰা তেতিয়াহ'লে তোমাৰ ইয়াত যদি চাৰে চাৰি লিটাৰ বা পাঁচ লিটাৰো যদি হয় তেনেহ'লেও কোনো প্ৰব্লেম নাই গতিকে সেয়া কেলকুলেট কৰি পেলাই নিজে উচিত পৰিমাণৰ পানী খোৱাটো খুবেই প্ৰয়োজন কিন্তু আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ এতিয়া খুব বসন্ত ওলোৱা দেখা যায় আৰু বসন্ত ওলোৱাৰ পিছত দাগ বহি যায় স্কিনত সৰু ডাঙৰ গুটি গুটি দাগ বহি যায় ক'লা ক'লা দাগ বহে গতিকে তেনে ক্ষেত্ৰত মহিলা এজনে বা পুৰুষ এজনে কি কৰিব পাৰে বসন্তৰ পিছত এই দাগটো মানে সাধাৰণতে প্ৰায় এমাহমানলৈ থাকেই আমি সেইখিনি সময়ত কোনো ধৰণৰ কেমিকেল লোৱাটো মই ভাবোঁ কি ভাল নহয় কাৰণ বসন্ত এনেকুৱা এবিধ ভাইৰেল হেৰিয়ে হয় আৰু লগতে ইয়াত মানে কিছু পৰিমাণে আমাৰ লিম্ফেটিক ছিষ্টেম আৰু কিছু পৰিমাণে আমাৰ নাৰ্ভ ছিষ্টেমটো ইয়াৰ লগত জড়িত হৈ থাকে গতিকে পৰাপক্ষত এমাহমান একো লগাব নালাগে এমাহমানলৈ যদি দাগ নেযায়
এমা মনলে কি কৰিব লাগে কেঁচা হালধি ৰস আৰু গাখীৰ পানীখিনিত মিহলাই গা ধুব লাগে সেইটোৰে বহুতখিনি গুচি যায় কিন্তু বাই চান্স যদি তেতিয়াও নাযায় তেনেহ'লে তিতা ভেকুৰী আৰু তিতা ভেকুৰীৰ লগত অকণমান মৌ মিহলাই যদি লগোৱা হয় তাৰমানে তিতা আৰু মিঠা দুয়োটা যদি লগাই ব্যৱহাৰ কৰা হয় তেতিয়াহ'লে ধুনীয়াকৈ আঁতৰি যায় গতিকে কিমানমান সময় লাগে কিমান দিন সেইটো কেইদিনমানটো লগাব লাগিব মই এতিয়া কিমান কাৰ কিমান দাগ আছে মইতো নাজানো বহুতো গাঁতৰ নিচিনা হৈ থাকে ন গতিকে যিসকলৰ গাঁতৰ নিচিনা হৈ থাকে তেওঁলোকৰ মানে অকণমান বেছি সময় লাগিব বা যিসকলৰ কলা নিচিনা পৰি গৈছে তেওঁলোকৰ বেছি সময় লাগিব কিন্তু যিসকল ব্ৰাউন বা লাইট কালাৰ হৈ আছে তেওঁলোকৰ কমতে হৈ যায় আৰু ডেইলি এবাৰ বা দুবাৰকৈ কেইবাৰকৈ প্ৰলেপটো লগাব লাগিব দুবাৰ লগালে বেছি ভাল কিন্তু বহু ক্ষেত্ৰত দেখা পোৱা যায় যে বহুতে এইটো বস্তুটো বহু দেৰি লগাই থাকিব নোৱাৰে অলপমান ইচিং নিচিনা হয় অলপ খজুৱাই নিচিনা গতিকে তেওঁলোকে এবাৰ লগালেও হ'ব আৰু আধা ঘণ্টামান লগাই ৰাখিব লাগে নিশ্চয় আমি আৰু কথা পাতিম এই বিষয়ে এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চবু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছোঁ বিউটি এডুকেশ্যনিষ্ট মধুমিতা শইকীয়াৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি বসন্তৰ দাগৰ কথা জানিলোঁ এতিয়া আহোঁ ফেচিয়েললৈ কোৱা হয় যে 30ৰ ঊৰ্ধৰ মহিলাসকলে বা ছোৱালীবিলাকে ফেচিয়েল কৰাটো খুবেই প্ৰয়োজন সেই ক্ষেত্ৰত আপুনি কি কয় প্ৰয়োজন কিন্তু মেণ্ডেটৰী নহয় তাৰমানে কৰিবই যে লাগিব তেনেকুৱা কোনো কথা নহয় আৰু 30 বছৰৰ পিছতেই যে কৰিব লাগে এনেকুৱা কথা নহয় 30 বছৰ আগতো কৰিবলগীয়া হ'ব পাৰে কেতিয়াবা কোনোবা এনেকুৱা যুৱতী বহুতৰ আছে যিসকলৰ বিশেষকৈ ই ট্ৰেট বা ই ডিজিজ বা তেনেকুৱা ধৰণৰ বা থেলেচমিয়া তেনেকুৱা ধৰণৰ সমস্যা থাকে বা বহুতৰ এনেকুৱাও থাকে যে ডায়েবেটিছ এ থাকে টাইপ এ তাৰমানে তেতিয়াও মানে তেওঁলোকৰ ছাল খন প্ৰয়োজনতকৈ অলপমান বেছি সোনকালে ৰুক্ষ হৈ থাকে আৰু অলপ ডাগ চাগবিলাকো খুব সোনকালে পৰে ইয়াৰ উপৰি বহুতৰ এচিডিটি বা গেষ্ট্ৰিক থাকে বহুতৰ গাইনকলজিকেল প্ৰব্লেমো থাকে সেইকাৰণে কৰিবলগীয়া হ'ব আমি কথা পাতিম পুনৰ ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' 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 হয় সংযোগ বিচ্ছিন্ন হৈছে হয় আমি কথা পাতি আছিলোঁ ফেচিয়েল সম্পৰ্কে তেতিয়া তেনেকুৱা ক্ষেত্ৰত আমি আগতীয়াকৈও কৰিবলগীয়া হ'ব পাৰে কিন্তু 30ৰ পিছত এইটো কাৰণে কোৱা হয় কাৰণ কি তেতিয়াৰ পৰা আমাৰ যিটো কলাজেন প্ৰডাকশ্যনটো সেইটো লাহে লাহে হ্ৰাস পাই আহে আৰু ছালখন আমাৰ কি হয় যিমানখিনি জীপাল হৈ থাকিব লাগে সিমানখিনি জীপাল হৈ নাথাকে সেইটো কাৰণে আমি আমি 30ৰ পিছত কৰি থকাটো ভাল কিন্তু কি কৰিব লাগিব কেনেকুৱা কৰিব লাগিব প্ৰত্যেকগৰাকী যুৱক বা যুৱতীৰে ছালৰ মাজত ভিন্নতা এটা পোৱা যায় আৰু সেই তেওঁলোকৰ লগত শ্বুট কৰাহে ফেচিয়েল বা তেনেকুৱা ধৰণৰ কৰিব লাগে আৰু বহুতৰ মুখৰ কথাই কৈছোঁ মুখৰ ক্ষেত্ৰত ব্লেক হেডছ বা হোৱাইট হেডছৰ সমস্যা থাকে অলপ আগতে আমি যুৱতীগৰাকীক কোৱা নহ'ল ন তেওঁৰ ফ্ৰেকেলছৰ কথা কৈছিলে ব্লেক হেডছ বা হোৱাইট হেডছ যিসকলৰ আছে তেওঁলোকৰ সেইটো আমি সাধাৰণতে কমডন্স বুলি পেলাই কওঁ আমি আমি জানিম এই বিষয়ে পুনৰ ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে কওক কি জানিবলৈ বিচাৰিছে হয় আপুনি প্ৰশ্নটো পুনৰবাৰ ক'ব নেকি বয়সটো অকণমান নহয় মই বুজি পাইছোঁ বয়সটো আপোনাৰ বয়স কিমান 27 তেখেতে কৈছে যে মানে তেখেতৰ মানে ছানস্ক্ৰীন মইতো যিহেতু ব্যৱহাৰ কৰিব মানা কৰিছোঁ তেনেহ'লে ছানস্ক্ৰীনৰ পৰিৱৰ্তে কি কৰিব লাগিব যদিহে আপুনি সাধাৰণতে খুব আউটডোৰ গৈ থাকে তেতিয়াহ'লে আপুনি কোনোবা এটা ভাল ময়শ্চাৰাইজাৰ লগাব যিটো ময়শ্চাৰাইজাৰ আপোনাৰ ছালখন শ্বুট কৰে আৰু সেই তেনেকুৱা এটা ময়শ্চাৰাইজাৰ লগাব যিটোত মানে SPF বা তেনেকুৱা একো বস্তু নাই আৰু মানে যিটো নেচাৰেলি প্ৰডিউচ কৰা আৰু যাক লগালে আপোনাৰ ছালখনে মানে কিবা যেন খাবলৈ পায়
পিনে একদম খুব শান্ত হৈছে স্যাটিসফাইড হৈছে তেনুকা ফিল এটা আপুনি যদি পায় হেতু ভাল হয় আৰু হেতু পোৱাৰ পিছত অলপমান আপুনি হয়তো ঘামিব পাৰে যদি আপোনাৰ ছালৰ ভিতৰত কিবা টক্সিন আছে তেনহলে অলপমান ঘামে এই ঘামটো উলোৱাৰ পিছত আপুনি হাতেৰে বা টিস্যু পেপাৰৰে মচি দিব আৰু তাৰ ওপৰত তেলকাম পাউডাৰ আপুনি লগাই বাহিৰলৈ উলাই যাব পাৰে যদি তেলকাম পাউডাৰ বহুতে লগাবলৈ টান পায় কাৰণ কি তাৰ ওপৰত অকণ বগা বগা ৰং এটা থাকে কালাৰ এটা তেতিয়া হলে আপোনালোকে অকণমান লেকমিৰ হয়তো ফাউণ্ডেশ্যন বা তেনেকুৱা ৰেভলনৰ ফাউণ্ডেশ্যন আপোনালোকে অকণমান লগাবও পাৰে সেইটোতো কোনো হানি নাই নাইবা ইলেক্ট্ৰকেলামাইন বা তেনেকুৱা ধৰণৰ দ্ৰব্যও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে যিটোৱে আপোনাৰ ছালখনক বাহিৰৰ পৰা প্ৰটেকশ্যন দিব পাৰে কাৰণ তেলকাম পাউডাৰেই হওক বা যিকোনো ফাউণ্ডেশ্যনেই হওক সেইবিলাকত নেচাৰেল মাট থাকে তাৰমানে নেচাৰেল মাটি থাকে প্ৰাকৃতিক মাটি সেইটো মাটি খুব পাতল কৰি ৰিফাইন কৰি ৰখা হয় আৰু সেইটোৱে ছালখন হানি নকৰে ছালখন বৰঞ্চ আপোনাক প্ৰটেকশ্যন দিয়াৰ লগে লগে আপোনাৰ ছালখনক এটা নিউট্ৰিশ্যনো দিয়াৰ নিচিনা হৈ থাকে কাৰণ কি মাটিত যথেষ্ট পৰিমাণে মাইক্ৰবছ থাকে আৰু সেইখিনি আপোনাৰ ছালখন ভাল কৰে গতিকে এনেকুৱা কৰি থাকিলে আপোনাৰ নিশ্চয় ভাল হ'ব আৰু লগতে বাহিৰলৈ ওলাই গ'লে ছাতি এটা লৈ গ'লেও ভাল লাগিব নিশ্চয় আমি ব্লেক হেডছ আৰু হোৱাইট হেডছৰ কথা পাতি আছিলোঁ পুনৰ জানিবলৈ বিচাৰিম ব্লেক হেডছ আৰু হোৱাইট হেডছ সাধাৰণতে মানুহৰ নাকত হয় কিন্তু বহুতৰ ক্ষেত্ৰত দেখা পোৱা যায় যে চকুৰ তলতো হোৱা দেখা পোৱা যায় বিশেষকৈ হোৱাইট হেডছ আৰু বহুতৰ ঠুঁটৰিটো হোৱা দেখা যায় যিসকলে খুব বেছি উফি আছে তেওঁলোকৰ কপালত ব্লেক হেডছ হোৱা দেখা পোৱা যায় আৰু ইয়াৰ মুখ্য কাৰণটো হৈছে হোৱাইট হেডছ হোৱাটো হৈছে ভিতৰুৱা কাৰণ আৰু ব্লেক হেডছটো হৈছে বাহিৰগত কাৰণ বাহ্যিকভাৱে আমি যদি আমি ভালকৈ মুখখন চাফা নকৰোঁ বা খুব ধূলি বা পলিউটেড পৰিৱেশত থাকোঁ আৰু আমাৰ ছালৰ যিবিলাক নোমচিদ্ৰবিলাক খুব বেছি বহলকৈ মেল খোৱা আৰু যেতিয়া আমাৰ তেল ওলায় তাক যদি আমি নিতৌ আমি ভালকৈ পৰিষ্কাৰ নকৰোঁ তেতিয়াহ'লে ব্লেক হেডছ হোৱাৰ খুব সম্ভাৱনা বেছি থাকে আনহাতে হোৱাইট হেডছ হোৱাৰ মুখ্য কাৰণটো হৈছে আমি যদি খুব টেনশ্যন লৈ থাকোঁ এতিয়া বহুতে ক'ব পাৰে যে সৰু ল'ৰা ছোৱালী কিহৰ টেনশ্যন সৰু ল'ৰা ছোৱালীও দেখা পোৱা যায় তেওঁলোকৰ পঢ়া লৈ পিনে বহুত টেনশ্যন থাকে সেইটো এটা ক'বই লাগিব আজিকালি খুব কম্পিটিশ্যন যুগ হৈছে ঘৰৰ ফালৰ পৰা প্ৰেছাৰ পায় স্কুলৰ পৰাও প্ৰেছাৰ পায় নিজৰো এটা মনৰ হেৰি এটা থাকেই অলৰেডি গতিকে তেনেকুৱা ক্ষেত্ৰতো আপোনাৰ হোৱাইট হেডছ হ'ব পাৰে যিটোক আমি কমোডেন্স বুলি ফেলে কওঁ এটা অপেন কমোডেন এটা মানে ক্লোজ কমোডেন কিন্তু ইয়াৰ উপৰিও আৰু এটা বস্তু দেখা পোৱা যায় সেইটোসকলে যিসকলে ৰাতি যদি দেৰিকৈ হয় টোপনি ভাল নহয় আৰু যিসকলৰ খোৱা বোৱাত খুব এটা অনিয়মীয়তা এটা আছে নাইবা যিসকলে অলপমান ড্ৰিংকছ কৰে বা যিসকলৰ লিভাৰৰ প্ৰব্লেম আছে বা গাইনী কিবা এটা প্ৰব্লেম আছে তেতিয়া তেওঁলোকৰ মিলিয়া বুলি এটা হ'ব পাৰে যিটো খুব টান হয় আৰু সাধাৰণতে চকুৰ তলত হয় আমি এই সকলোবোৰ সমস্যাৰ সমাধান ল'ম কিন্তু এইখিনিতে পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে আমি বিৰতিটো লৈ লৈছোঁ তাৰপিছতে উভতি আহিম প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ বিউটি এডুকেশ্যনিষ্ট মধুমিতা শইকীয়াৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি কথা পাতি আছিলোঁ ব্লেক হেডছ আৰু হোৱাইট হেডছৰ বিষয়ে পুনৰ জনাব এই বিষয়ে কাৰণখিনি আপুনি ক'লে কি কি কাৰণত হ'ব পাৰে ট্ৰিটমেণ্টটো কেনেকুৱা হয় ট্ৰিটমেণ্টটো কৰিবলৈ হ'লে যিটো মিলিয়া আছে মিলিয়াৰ কাৰণে অলপ প্ৰফেচনেল ট্ৰিটমেণ্টে ল'ব লাগিব সেইটো আপোনালোকে কোনোবা ভাল বিউটি থেৰাপিষ্টৰ ওচৰত বা বিউটি এক্সপাৰ্টৰ ওচৰত যাই পিনে আপোনালোকে ভালকৈ কৰাই ল'ব লাগে বিশেষকৈ তাৰ কাৰণে হয়তো এৱজ লাগিব পাৰে বা নাইবা আইঅজ লাগিব পাৰে এনেকুৱা ধৰণৰ যিকোনো এটা ট্ৰিটমেণ্ট লাগিব পাৰে আৰু বাকী ব্লেক হেডছটো গুচোৱাটো একদম সহজ যদি ঘৰতে কৰে সেইটো কাৰণে অলপমান শুকানে শুকানে চফ গুটি আৰু জিৰা মানে পিহি ল'ব লাগে শুকানে শুকানে পিহি লৈ পিনে তাক ব্লেক হেডছৰ ওপৰত এই অকণমান গোলাপ জলৰ লগত মিহলি কৰি লগাই থৈ দিব লাগে লগাই থৈ অলপ দেৰি পিছত এনেকৈ ঘঁহি দিব লাগে কাৰণ শুকান শুকান হ'লে গুচি যায় আঁতৰি গুচি যায় সেইটো কাৰণে বেছি দিগদাৰ নহয় আৰু
সহজতে নহয় আৰু আৰু লগতে দুই এটা যদি শালমন আছে তেনেহ'লে সেইখিনি অকণমান এই জিৰা আৰু চফ দুইটা মিহিকৈ পিহিব পিহি পিনে অকণমান গাখীৰৰ লগত আৰু অকণমান হালধিৰ লগত মিহলাই লগাই থৈ দিলে তেতিয়াতোতো শালমন একেবাৰে ফটাফট ভাল হৈ যায় একেবাৰে টান হেৰি নহয় প্লাছ লগতে যিটো মই কৈছোঁ হোৱাইট হেডছৰ কথা আমি সেই সমস্যাটোৰ সমাধান ল'ম পুনৰ ফোন কল এটা আহিছে হেল্ল' মুখখন কলা পৰি যায় একো লগাবই নোৱাৰি বেবি ক্ৰীম আৰু বেবি পাউডাৰ লগাও কিন্তু হেৰি হয় শালমন তাৰ পিছতো যোৱা নাই কৰিছে আপুনি ক'ৰ পৰা ফোন কৰিছে যেতিয়া এনেকুৱা খুব বেছি হয় নহয় তেতিয়া আমি ভাবোঁ এইটো একনে এৰিয়া এটা হৈছে অকণমান সংক্ৰামক হৈছে তেতিয়া আপোনালোকক ক্লিনিকেল কোনো ট্ৰিটমেণ্টৰ প্ৰয়োজন হয় তেনেকুৱা ক্ষেত্ৰত তেতিয়াহ'লে আপোনালোকে এণ্টি পিম্পলছ ট্ৰিটমেণ্ট থাকে এণ্টি একনি ট্ৰিটমেণ্ট থাকে তেনেকুৱাকৈ কৰাব লাগে তাৰ কাৰণেও এৱজটো খুব ভাল এৱজ বুলি ক'লে যিটো ট্ৰিটমেণ্ট আছে সেইটো তিনিটা বা চাৰিটা ছিটিং ল'লে ভাল হৈ যায় আৰু ইয়াৰ উপৰিও তেওঁ ঘৰত যদি অকণমান খোৱা বোৱাৰ ক্ষেত্ৰত অকণমান মনোযোগ দিয়ে তেতিয়াও মানে যথেষ্ট তেখেতে সুফল দেখা পাব এটা হৈছে তেওঁ ৰাতি সদায় মুগ দাইলৰ লগত যদি অমিতা সিজাই বা লাও পানী লাও সিজাই পিনে খায় তেতিয়াহ'লে পিছদিনাখনলৈ তেওঁলোকৰ শৌচ পেচাব খুব ভাল হ'ব দ্বিতীয়তে হৈছে তেওঁ মুখখনত অলপ আগতে যেনে ক'লোঁ চফগুটি আৰু জিৰা ধুনীয়াকৈ মিহিকৈ পিহি ল'ব অলপমান হালধি আৰু অলপমান গাখীৰৰ লগত মিহলি কৰি যদি লগাই কিছু সময় ৰাখে তেতিয়াহ'লে সেইটো ভাল হৈ যায় ইয়াৰ উপৰিও ইয়াৰ এইখিনিতে আমি কৈ আছিলোঁ যে যদি মানে ক্লোজ কমডন্স যাক আমি হোৱাইট হেজ বুলি পেলাই কওঁ তেনেকুৱা হ'লে সাধাৰণতে কি হয় একমুঠি জিৰা আৰু এমুঠি চফ আমি পানীত তিয়াই থৈ দিওঁ তিয়াই প্ৰায় দুগিলাচ পানীত তিয়াই থৈ দিওঁ আৰু তাক অকণমান কলা নিমখৰ লগত ৰাতিপুৱা খালী পেটত আৰু ৰাতি শোৱাৰ সময়ত দুবাৰকৈ যদি আমি খাওঁ তেতিয়া আমাৰ ভিতৰৰ পৰাই হোৱাইট হেজবিলাক ভাল হৈ আহে কিন্তু যেতিয়া এখেতৰ যিটো হৈছে একনে এৰিয়া এটা নিচিনা সমস্যাটো তেতিয়াহ'লে তেওঁলোকে এৱজ ট্ৰিটমেণ্টটোৱে কৰাব লাগিব কাৰণ কি হয়তো ভিতৰুৱাকৈ আৰু কিবা হ'ব পাৰে সেইকাৰণে তাৰ কাৰণে আপোনালোকক এটা ডায়েট চাৰ্ট এখন দি দিব আপোনালোকক হয়তো লাইফষ্টাইলটো অকণমান সাল সলনি কৰিব দিব পাৰিব পাৰে কেতিয়াবা হৰ্মনৰ কাৰণেও হ'ব পাৰে গতিকে সেই গোটেইখিনি চাই মেলিয়ে তেওঁলোকে ঠিক কৰি দিব এতিয়া ঘৰত বিশেষ বস্তু লগাই মেলি সময় নষ্ট কৰাতকৈ সোনকালে যোৱাই ভাল কাৰণ এইটো এটা এনেকুৱা বয়স হয় এনেকুৱা সন্ধিক্ষণ হয় য'ত মানুহে খুব নিজকে ধুনীয়া দেখাটো বিচাৰে আৰু যেতিয়া এনেকুৱা কিছুমান হয় ন তেওঁলোকে খুব লাজকুৰীয়া হৈ যায় মানুহৰ আগত ওলাবলৈ সংকোচ বোধ কৰে কনফিডেন্স লেভেলটো অলপ কমি যায় গতিকে সেই ক্ষেত্ৰত দেৰি কৰিব নালাগে সোনকালে আগবাঢ়িব লাগে হয় আমাৰ হাতত সময় একেবাৰেই নাই আপুনি অনুষ্ঠানটিলৈ আহিলে আপোনাৰ বহুমূল্য টিপছখিনি দিলে নিশ্চয় আপোনাক পুনৰ মাধুৰিমাত কেতিয়াবা লগ পাম বুলি আশা ৰাখিছোঁ আজিলৈ এইখিনিতে আপোনাৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব ধন্যবাদ ভাল লাগিলে আপোনালোকৰ লগত কথা পাতি সমূহ দৰ্শকক মোৰ ফালৰ পৰাই এইকেইদিনৰ কাৰণে আপোনালোকক শুভেচ্ছা জনালোঁ আৰু লগতে সদায় ভালকৈ থাকক ধুনীয়া হৈ থাকক আৰু হাঁহি মুখেৰে থাকক ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁৰ পৰা বহুতো টিপছ আপোনালোকে আজি পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা মই ৰেখাই এইখিনিতে বিদায় ল'ব লাগিব মই এইখিনিতে বিদায় লৈছোঁ আপোনালোকে চাই থাকিব মাধুৰিমা চাই থাকিব ৰং ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেছ ডেৰি হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অৱ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি